ৰিচাৰ্জ আৰু মোৰ ইউটিউব চেনেলটোৰ নাম হ'ল টেংকু অফিচিয়েল। এইটো মোৰ ফাৰ্ষ্ট ব্লগ হয়। চ' গাইজ হেল্প কৰিব, ছাপোৰ্ট কৰিব, চ' এইটোৱে বিচাৰোঁ। আৰু এতিয়া আমি গৈ আছোঁ মালিনী থানলৈ, ৰিখাবালী মালিনী থানলৈ গৈ আছোঁ, মই গৈ আছোঁ আৰু লগৰ দুইটা, লগৰ তিনিটা গৈ আছোঁ। চ' এতিয়া আৰু এটা অহা নাই, আমি এতিয়া অট' ষ্টেণ্ডত ৰখি আছোঁ, লগৰ দুইটা আছে আৰু মই ৰখি আছোঁ। চ' সি অহাৰ পিছত একেলগত যাম যাম আৰু কি কি দেখুৱাব পাৰোঁ দেখুৱাম। চ' ভিডিঅ'টো চাই থাকক আৰু এনজয় কৰি থাকক। অট' তাৰ পৰা নাযায় বাবে এতিয়া আমি খোজকাঢ়ি গৈ আছো। এই যাওঁতে কিমান টাইম লাগিব? খোজকাঢ়ি যাওঁতে কিমান টাইম লাগিব? ফাইনেলি আহি পাই গ'লো। গাইজ ইয়াত ধূপ ল'বলৈ আহিছো, ল কি কি ল'লো পুৰা মজাকে সজাই ৰাখিছে ভগৱানৰ ফটো। এতিয়া গৈ সেৱা কৰিমগে মন্দিৰত, টিকেট কাটিব লাগিব এতিয়া গৈ, টিকেট চিকেট কাটি ল'লো। মোৰ টিকেটটো 5 টকা ল'লে, মই ষ্টুডেণ্ট বুলি মই আই কাৰ্ডখন লৈ আহিলোঁ, চ' মোৰটো 5 টকা ল'লে আৰু কাটিলে 20 টকাকে কাটিলে। মালিনী থান সেৱাটো কৰি ললো, এতিয়া যাম ৰুক্মিণী থান আৰু মানুহ গৈ আছে তালৈ, ইয়াত সেৱা চেৱা কৰি গোটেই লাইন ধৰিছে, তালেই যাবলৈ লাইন ধৰি আছে। এতিয়া আহি গ'ল খটখটি বগোৱা, এতিয়া পাহাৰ বগাম ন। এইখিনি গৈ আছে জিকা নামি আছে, গাইজ খটখটি বগাম এতিয়া, ঠিক আছে অলৰেডি ৰেডি এতিয়া, চচমা তাৰ মোচন চাগা খটখটি বগাম গাইজ ভাবিব লাগি গ'ল পুৰা একদম ক'ৰ পৰা আহিলো, আৰু উঠিব লাগিব এইখিনি। ফাইনেলি গাছ আহি পাই গ'লো, ক'ৰ পৰা বগাই আহিলো।
আই দেখুলে একো নাই বাৰু, খালি মন্দিৰখন আছে, মেইন চাব লগা বস্তুটো তাতে আছে মানুহধানত। আমাৰ সেৱা চেৱা কৰিলোঁ, এতিয়া আমি বহি মানুহবিলাক আহিছে এতিয়া। আহিবলৈ এতিয়া মানুহজনৰ পৰা এতিয়া হোটেলৰখনত ৰখিলোঁ। ভিডিঅ'টো ইমান দীঘল নকৰোঁ আৰু, ইমানতে এদায় কৰোঁ। চ' লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব।